প্ৰব্লেম সব বাইকত থাকে সব সৰু ডাঙৰ সব বাইকতে প্ৰব্লেম থাকিবই তো প্ৰথম কথা হ'ল বাজাজৰ মেইন প্ৰব্লেম হ'ল সবতকৈ মেইন কথা হ'ল সাৰ্ভিসিং যদি আপুনি টাইম মতে সাৰ্ভিসিং কৰাই থাকে তেতিয়াহ'লে কোনো ধৰণৰ প্ৰব্লেম এটা ফেচ কৰিব নালাগে हेलो गाइज की खबर आपनलोকৰ আশা কৰোঁ সকলোৱে ভালে আছে ওয়েলকাম বেক টু মাই ইউটিউব চেনেল ৰাইড উইথ মহাদেৱ আজি হ'ল 10 জানুৱাৰী আৰু আজি বহুত ভাল দিন এটা কাৰণ আজি আমাৰ গুৱাহাটীত হৈ আছে ইণ্ডিয়া শ্ৰীলংকাৰ প্ৰথমখন ওৱান ডে তাকো বৰ্ষাপাৰা ষ্টেডিয়ামত মই খেল চাব যোৱা নাই টিকেটৰ ইমান প্ৰাইচ কি ক'ব আৰু পইচা নোহোৱা হৈ গৈছে হে তো সেইকাৰণে যোৱা নাই আৰু বাৰু যি কি নহওক আজি আৰু এটা গুড নিউজ কি আজি মোৰ বেবীৰ মানে মোৰ বাইকখনৰ আজি 4 বছৰ কমপ্লিট হৈ গ'ল তো ভাবিলে এটা অনাৰশ্বিপ ভিডিঅ' বনাওঁ তো বলক দেৰি নকৰি বাইকত লগ পাইছোঁ এতিয়া কাৰণে বাই বাই ডাইৰেক্ট মটৰ লগত লগ পাই আছোঁ তো গাইজ আজি হ'ল ছানডে 10 জানুৱাৰী আৰু আজি হৈ আছে ইণ্ডিয়া শ্ৰীলংকাৰ ফাৰ্ষ্ট ওৱান ডে আমাৰ বৰ্ষাপাৰা ষ্টেডিয়ামত আপোনালোকে খেল চাব গ'লে নে নাই জনাব মোক কমেণ্ট কৰি কিনে আৰু এইটো ভিডিঅ' পাব্লিছ হোৱালৈকে মানে বিহুৰ আগদিনাখন চাগে পাব্লিছ হৈ যাব আৰু ইয়াৰ আগত মই আমাৰ পিকনিকৰ ভিডিঅ'টো দি দিম যদি সেইটো ভিডিঅ' চোৱা নাই আপোনালোকে মোৰ চেনেলত যাই কিনে পিকনিকৰ ভিডিঅ'টো চাব পাৰিব বাৰু যি কি নহওক আজি 10 তাৰিখ হয় ন আজি মোৰ বাইকৰ 4 বছৰ পুৰা কমপ্লিট হৈ গ'ল তো ভাবিলে এটা অনাৰশ্বিপ ভিডিঅ' বনাওঁ সেইকাৰণে আজি ভিডিঅ'টো বনালোঁ তো এতিয়া ফাৰ্ষ্টতে বাইকখন লৈ যাই আছোঁ কাৰ ৱাছ চেণ্টাৰলৈকে তাতে যাই কিনে বাইকখন বঢ়িয়াকৈ ৱাছ কৰি টিপটপ মজা কৰি লৈ আহিম আৰু তাৰপিছত এটা চুনচান জেগাত যাই কিনে বঢ়িয়াকৈ আজি ভিডিঅ'টো বনাম আৰু মজা কৰি আৰু যি কি নহওক বলক এতিয়া আগলৈকে যাওঁ আৰু একদম কাৰ ৱাছ চেণ্টাৰত লগ পাই আছোঁ তো গাইজ আহি কেনে পাই গ'লোঁ শৰ্মা কাৰ ৱাছ চেণ্টাৰ ইয়াতে মই বাইক মানে ৱাছ কৰা বেছি কৰি তো এতিয়া ইয়াতে ফাৰ্ষ্টতে বাইকখন দি দিওঁ বঢ়িয়াকৈ ৱাছ কৰোঁ আৰু তাৰপিছত ৱাছ কৰা হোৱাৰ পিছত বঢ়িয়াকৈ টিপটপ লগ পাই আছোঁ তো গাইজ বাইক ৱাছ কৰা হৈ গ'ল এতিয়া মজা কৰি ওলাই যাওঁ ইয়াৰ পৰা এটা ধুনীয়া জেগাত যাম তাতে যাই কিনে ধুনীয়াকৈ আজি আপোনালোকক 4 বছৰৰ মোৰ অনাৰশ্বিপ ভিডিঅ'টো ধুনীয়াকৈ বনাই দেখাম যে মই বাইকখনত কি প্ৰব্লেম পাইছোঁ কি বাইকখনৰ ভাল ফিচাৰ্ছ আছে গোটেইখিনি কথা ক'ম তো আজি মানে কিবা এটা ভাল লাগি আছে যিহেতু 4 বছৰ কমপ্লিট কৰিলোঁ ন আৰু এইখন বাইক মোৰ লগত লাইফ টাইম থাকিব কাৰণ মোৰ এইখন যিহেতু ফাৰ্ষ্ট বাইক ন মই এইখন কেতিয়াও চেঞ্জ নকৰোঁ আৰু ইয়াৰ পিছত নতুনকৈ ছুপাৰ বাইক আহিব সেইটো জানেই তো বলক দেৰি নকৰি একদম আগলৈকে যাওঁ আৰু একদম আগত যাই কিনে ধুনীয়াকৈ কথা পাতি আছোঁ তো গাইজ আহি পালোঁ লোকেশ্যনটো চাওক কি ধুনীয়া লোকেশ্যন ইয়াতে এতিয়া ৰখিম আৰু ৰখি কিনে ধুনীয়াকৈ আপোনালোক গোটেইখিনি কথা কৈ আছোঁ চাওক না জেগাটো থাকে বাৰু চুনচান পুৰা একদম তো গাইজ দেখা পালে আপোনালোকে যে বেবীক ৱাছ কৰি কিনে লৈ আহিলোঁ আৰু আহি কিনে ইয়াতে এতিয়া মই ভিডিঅ'টো মানে ধুনীয়াকৈ বনাম আৰু তো যিহেতু আজি গম পালে আপোনালোকে যে মোৰ বাইকখন আজি 4 বছৰ কমপ্লিট পূৰা হৈ গ'ল মানে 2019 চনৰ 10 জানুৱাৰী তাৰিখে লৈছিলোঁ মোৰ বাইকখন আৰু আজি হ'ল 2023 চনৰ 10 জানুৱাৰী মানে পুৰা টোটেলি 4 বছৰ কমপ্লিট হৈ গ'ল তো বেবীৰ 4 বছৰ হৈ গ'ল তো বেবীৰ আজি বাৰ্থডে তো সেইকাৰণে ভাবিলোঁ এটা অনাৰশ্বিপ ভিডিঅ' এটা বনাওঁ তো এইটো কাৰণে আজি আপোনালোক ক'ম মই বাইকখনত কি প্ৰব্লেম পাইছোঁ বাইকখনৰ ভাল বেয়া সকলোখিনি কথা ক'ম যে আপোনালোকে এইখন বাইক যদি আপোনালোকৰ আছে বা যদি আপোনালোকে ফিউচাৰ প্লেনিং কৰিছিল ল'ম বুলি কিন্তু ল'ম বুলিতো এতিয়া মানে ল'ব নোৱাৰে কাৰণ এইখনটো টোটেলি বন্ধ হৈ গৈছে বেন হৈ গৈছে এতিয়া যদি কাৰোবাৰ পুৰণা থাকে ছেকেণ্ড তেতিয়া ল'ব পাৰে প্ৰথমতে আপোনালোক কিলোমিটাৰটো দেখাই লওঁ কিমান কিলোমিটাৰ চলিলে আজিলৈকে 41,841 মানে 42,000 চলিলে ক'ব গ'লে আৰু এই 4 বছৰত বাইকখনৰ একো তেনেকুৱা প্ৰব্লেম পোৱা নাই যিখিনি মেইন প্ৰব্লেম আছে সেইখিনি প্ৰব্লেম কৈ আছোঁ কিন্তু তাৰ আগতে আপোনালোকে এবাৰ ইয়াৰ চিনেমেটিক শ্বৰ্টখিনি চাই লওক তাৰপিছত ধুনীয়াকৈ কথা পাতি আছোঁ তো গাইজ 4 বছৰ চলালোঁ 4 বছৰত মই মেইন মানে 4টামান কাম কৰিছোঁ যিকেইটা কামত মানে মোৰ ভালেখিনি টকা গৈছে যেনেকৈ মানে 3 বছৰ পিছত মই ইয়াৰ মানে চেঞ্জ পকেটটো চেঞ্জ কৰিছোঁ
প্লাছ আপোনাৰ ক্লাছ ডিছ জ্বলি গৈছিলে, ক্লাছ ডিছ মই চেঞ্জ কৰিছোঁ। এই দুটা কাম মানে কৰিছোঁ। আৰু এই গাড়ীখনৰ একবাৰ 2 বছৰ পিছত এবাৰ হেভি এক্সিডেণ্ট হৈছিল। হেভি এক্সিডেণ্ট হওঁতে তেতিয়া এই ফ্ৰণ্টৰ গোটেইখিনি ভাঙি গৈছিল। ডাম্পাৰ লগত এক্সিডেণ্ট হৈছিলে, তেতিয়া এই গোটেই পাৰ্টখিনি চেঞ্জ কৰা হৈছে। তো আগৰ যিমান ভাইজাৰ দেখা পাইছে এইখিনি ভাইজাৰ গোটেইখিনি মানে নতুন হয়, কাৰণ যেতিয়া এক্সিডেণ্ট হৈছিলে ন, এইবিলাক গোটেই আগৰ ভাইজাৰ গোটেই চেপটা হৈ গৈছিলে। তো এইখিনিয়ে কিন্তু মেইন মই দুটা কামেই কৰিলোঁ, যিটো হ'ল এটা চেঞ্জ পকেট আৰু এটা হ'ল ক্লাছ ডিছ। ক্লাছ ডিছটো জ্বলোতে মোৰ নাই বুলি 2500 মান টকা খৰচ গৈছিলে। আৰু যেতিয়া মই এটা চেঞ্জ পকেটটো চেঞ্জ কৰিলোঁ, চেঞ্জ পকেটটো চেঞ্জ কৰোঁতে নাই বুলি 2000 মান টকাৰ ভিতৰত কাম খতম হৈ গৈছে। এতিয়া কথা কওঁ, মই এইখন লৈ মই ক'ত গৈছোঁ। মই এইখন লৈ কিনে টাৱাং মাৰিছোঁ, মোৰ বেক পেইন হোৱা নাই, একো নাই, বিন্দাছ কৈছোঁ না, মানে আল্টিমেট। আৰু এই 4 বছৰৰ মূৰত একবাৰ মই বেটাৰীও চেঞ্জ কৰিব লগা হৈছে। তো এইখিনি মেইন কাম আছিলে, যিখিনি বস্তু মই চেঞ্জ কৰিছোঁ। এতিয়া কওঁ মই এইখনত কিবা প্ৰব্লেম পাই আছোঁ নেকি? প্ৰব্লেম চব বাইকতে থাকে, চাওক, সৰু ডাঙৰ চব বাইকতে প্ৰব্লেম থাকিবই। কিন্তু প্ৰথম কথা হ'ল বাজাজৰ মেইন প্ৰব্লেম হ'ল চেইনৰ। আমাৰ 220 হওক বা 180 হওক বা 150 হওক, চেইনৰ বহুত আৱাজ ওলায়। মানে আপুনি যদি এসপ্তাহৰ ভিতৰত 2 দিন টাইট দিব লগা হয়, এনেকুৱা মানে অৱস্থা হয়। তো মেইন প্ৰব্লেম চেইনৰ। আৰু এটা প্ৰব্লেম থাকে 220, স্পেচিয়েলি 220 প্ৰব্লেম এটা থাকে, সেইটো হ'ল এইটো ভাইজাৰটোৰ পৰা চাউণ্ড হয়, মানে ভাইব্ৰেশ্যন হয়। 2 বছৰমান যোৱাৰ পিছত ভাইব্ৰেশ্যন আৰম্ভ হৈ যায়। আৰু প্লাছ এইকেইটা যে দেখিছে, এইকেইটা চাই লওক, এইকেইটাৰ পৰা মানে ঢিলা হ'লে আৱাজ ওলায়। তো এইকেইটা 3 নম্বৰ প্ৰব্লেম ইয়াৰে। আৰু 4 নম্বৰ প্ৰব্লেম হ'ল কেতিয়াবা মাজে মাজে মিটাৰটো অলপমান মিছ মাৰে। যিহেতু মোৰ এখন BS4, সেইবুলিকে বহুতখিনি বাচি আছে, কিন্তু BS6তো বহুত মিটাৰ প্ৰব্লেম আছে, কিন্তু BS4তো মিটাৰ প্ৰব্লেম অলপমান আছে। মানে তেলৰ, বিশেষকৈ তেলত ডিজিটেল মিটাৰ ন, তেল আপোনাক যদি বেছিয়ে থকা দেখায়, কিন্তু বেছিকৈ নাথাকে, কেতিয়াবা মানে কম থাকে কিন্তু ফুল টেংকি দেখাই দিব, এনেকুৱা টাইপৰ মানে কাহিনী হৈ যায়। তো মানে কেতিয়াবা মিটাৰটো মানে অলপ মদ পানী খাই হেং চেং মাৰাই লয় আৰু। বাৰু যি কি নহওক, এতিয়াও কম মই বাইকখন কিয় লৈছিলোঁ। চাওক, 2007 চনতে 220 মানে ইণ্ডিয়াত লঞ্চ হৈছে। ইণ্ডিয়াৰ পিছত মানে আমাৰ গুৱাহাটীত আহিছে। তো সৰুৰ পৰা দেখিছিলোঁ 220 বাইকখন, মানে হেভি বাইক এখন। তো এইখন ভাবি আছিলোঁ ল'ম বুলি। সৰুৰ পৰা এটা ড্ৰিম আছিলে যে ডাঙৰ 220 ল'ম। মোৰ যিখিনি মোৰ ফ্ৰেণ্ড আছে, সেই ফ্ৰেণ্ডখিনি জানে যে 220 কাৰণে মোৰ বহুতখিনি দুৰ্বলতা আছিলে। সৰুৰ পৰা মোৰ এটা ড্ৰিম আছিল যে ডাঙৰ হ'লে 220 ল'বই লাগিব। আৰু সেইমতে ঠিক 2019 চনত মই লৈ লৈছিলোঁ 220খন। কিয় লৈছিলোঁ? প্ৰথম কথাটো ইয়াৰ যিটো লুক আল্টিমেট, কয় ন এখন লেজেণ্ডাৰী বাইক বুলি, কিন্তু 220 হ'ল লেজেণ্ডাৰী বাইকটো। আৰু চবতকৈ মেইন কথা যে বাইকখনে মাইলেজ কিমান দিয়ে। যেতিয়া মই প্ৰথম 2019ত বাইকখন চলাই আছিলোঁ, তেতিয়া 6-7 মাহলৈকে 45ৰ ওচৰত ধুনীয়াকৈ মাইলেজ পাইছিলোঁ, পূৰা 45 পাইছিলোঁ। কিন্তু যেতিয়া মানে 1 বছৰ পাৰ হৈ গ'ল ন, তেতিয়া মানে মাইলেজটো কমি গ'ল 40। তো এই 40 মাইলেজ পাইছোঁ মই এতিয়ালৈকে। 4 বছৰ হৈ গ'ল, 40 মাইলেজ পূৰা একুৰেট, কোনো ধৰণৰ প্ৰব্লেম নাই, একো নাই। ডাইৰেক্ট ফুল ফেচ 40 কিলোমিটাৰ পাৰ লিটাৰত পাই আছোঁ। 220 চিচিত 40 কিলোমিটাৰ ন, আল্টিমেট। এখন যদি বাইকক আপোনালোকে ভালকৈ কেয়াৰ কৰি ৰাখে ন, বাইকখনে আপোনালোক কেতিয়াও ধক্কা নিদিয়ে। হয়তো আপোনাৰ হাৰ্ডি ভাঙিব পাৰে, কিন্তু আপোনাৰ যিখন হাৰ্ট ন, সেইখনক কেতিয়াও দুখ নিদিয়ে, সেইখন কেতিয়াও ভাঙিব নিদিয়ে। বড়ি আচ্ছি বাত কহি আপ। তো প্ৰত্যেকটো বাইকাৰৰ কাৰণে নিজৰ বাইকখন কুইন হয়, আৰু কুইনক সকলোৱে মৰম কৰি ৰাখে। এতিয়াতো 220খন বন্ধই হৈ গ'ল। যদিও থাকিলে হয় ন, বহুত ভাল লাগিলে হয়। NS 200 আৰু Pulsar 220 বেন কৰিলে বাজাজে, কিন্তু যিকোনো থাকিলে ন, বহুত ভাল লাগিলে হয়। কি ক'ব, আল্টিমেট। মানে এতিয়াও মোৰ নিজৰো 220 আছে, কিন্তু মই ৰাস্তাত যদি বেলেগ 220 দেখা পাওঁ ন, মই একবাৰ অলপ চকু ফিৰাই চামেই। মানে কিয় নাজানো, এটা বেলেগ আৱেগ আছে এইখনৰ লগত। 220 বাইক নহয়, এটা ইম'চন হয়, ইম'চন। আৰু এই ইম'চনক আজি 4 বছৰ ৰাখিলোঁ ভালে কুশলে, আৰু ভগৱানে আশীৰ্বাদ কৰিলে লাইফ টাইম থাকিব। কাৰণ এইখন মোৰ প্ৰথম বাইক হয়, তো মই এইখনক কেতিয়াও চেল নকৰোঁ। এইখন সদায় থাকিব মোৰ লগত। লগা হ'লে নতুন বাইক আহি আছে, ছুপাৰ বাইক আহিব, কিবা আহিব, কিন্তু এইখন কেতিয়াও চেল নকৰোঁ। তো গাইজ, আজি এইটো ভিডিঅ'তে এণ্ডিং কৰোঁ। যিহেতু আপোনালোক গোটেইখিনি দেখাই দিলোঁ, 4 বছৰ মোৰ অনাৰশ্বিপ দেখাই দিলোঁ মোৰ বাজাজ পালচাৰ 220Fৰ। আৰু যিহেতু আজি মোৰ বাইকখন 4 বছৰ হৈ গ'ল, তো ভাবিলোঁ 4 বছৰত অনাৰশ্বিপ ভিডিঅ' বনাওঁ, সেইকাৰণে আজি ভিডিঅ'টো বনালোঁ, আৰু বনাই আপোনালোক গোটেইখিনি দেখাই দিলোঁ। তো আজি এইটো ভিডিঅ' চাই কিনে আপোনালোক কেনেকুৱা লাগিলে জনাব কমেণ্ট কৰি কিনে। আৰু যদি ভিডিঅ'টো ভাল লাগিছে, ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব চব কৰি দিব, আৰু কাষত থকা ৰঙা ঘণ্টিটো টিংকে বজাই দিব। তো লগ পাম আকৌ নেক্সট ব্লগত, তেতিয়া কাৰণে বাই বাই।